সোৱণশিৰি বুকুত আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী ফেৰি ইঞ্জিন বিকল হৈ আবদ্ধ হৈ পৰিছে এই ফেৰিখন লক্ষীমপুৰৰ পৰা মাজুলী অভিমুখী আছিল এই ফেৰিখন মাজুলীৰ চেনিমৰা ঘাটত প্ৰায় এঘণ্টা ধৰি আবদ্ধ হৈ আছে এই ফেৰিখন এই মুহূৰ্তলৈ উদ্ধাৰ কৰিব পৰা হোৱা নাই যাত্ৰীসকলক এই ফেৰিখনত আছে অৰ্ধশতাধিক যাত্ৰীসহ কেইবাখনো বাহন এটা ঘটনা সংঘটিত হৈছে আমি পুনৰবাৰ জনাইছো পুনৰ সোৱণশিৰি বুকুত আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী এখন ফেৰি সোৱণশিৰিত আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী এখন ফেৰি যিখন ফেৰিত বহুকেইগৰাকী যাত্ৰী আছিল বহুকেইগৰাকী যাত্ৰীৰ বাহনো আছিল বহুকেইগৰাকী যাত্ৰী বৰ্তমান আবদ্ধ হৈ পৰিছে প্ৰায় এঘণ্টা ধৰি সেই ফেৰিখনতে আবদ্ধ হৈ পৰিছে যাত্ৰীসকল সোৱণশিৰি বুকুত যাত্ৰীসকলৰ মাজত উত্তেজনাই বিৰাজ কৰিছে যাত্ৰীসকলৰ মাজত হাহাকাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে বহু সময় ধৰি সেই ফেৰিখনতে আবদ্ধ হৈ পৰিছে যাত্ৰীসকল আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।